আজি আমি আপোনালোকক পৰিচয় কৰি দিবলৈ ওলাইছোঁ এগৰাকী বিশেষ ব্যক্তিক ব্যক্তিগৰাকীক বিশেষ ব্যক্তি বোলা কাৰণটো হৈছে ব্যক্তিগৰাকী এজন স্বাস্থ্য বিভাগৰ কৰ্মী হৈও ঘৰতে তৈয়াৰ কৰিছে এখন শাক পাচলিৰ বাৰী য'ত পোৱা যায় বিভিন্ন ধৰণৰ শাক পাচলি বিভিন্ন ধৰণৰ বনৌষধি তথা ফল মূল আদি যি সময়ত আমি খাৰুপেটীয়াৰ শাক পাচলিৰ ওপৰত নিৰ্ভৰ ঠিক সেই সময়তে ঘৰতে সকলো শাক পাচলিৰ খেতি কৰি এক উৎকৃষ্ট নিৰ্দেশত দাঙি ধৰিছে ব্যক্তিগৰাকীয়ে ব্যক্তিগৰাকীনো কোন সেই কথা জানিবলৈ হ'লে আপোনালোকে চাব লাগিব আমাৰ এই বিশেষ প্ৰতিবেদনটি এগৰাকী বিশেষ ব্যক্তি ব্যক্তিগৰাকীক বিশেষ ব্যক্তি বোলা কাৰণটো হৈছে ব্যক্তিগৰাকী এজন স্বাস্থ্য বিভাগৰ কৰ্মচাৰী হৈও ঘৰতে তৈয়াৰ কৰিছে এখনি শাক পাচলিৰ বাৰী য'ত পোৱা যায় বিভিন্ন শাক পাচলি বিভিন্ন বনৌষধি শাক পাচলি ফল মূল আদি যিসময়ত আমি সাৰুপেটীয়াৰ শাক পাচলিৰ ওপৰত নিৰ্ভৰ ঠিক সেই সময়তেই ঘৰতে সকলো শাক পাচলিৰ খেতি কৰি উৎকৃষ্ট নিৰ্দৰ্শন দাঙি ধৰিছে ব্যক্তিগৰাকীয়ে ব্যক্তিগৰাকী হৈছে যোৰহাটৰ কাষৰীয়া পটীয়া গাঁৱৰ মনোজ দত্ত উল্লেখযোগ্য যে যোৰহাট জিলা স্বাস্থ্য বিভাগৰ এগৰাকী চৰকাৰী কৰ্মচাৰী মনোজ দত্তই নিজা বাৰীডৰাত সকলো ধৰণৰ শাক পাচলিৰ লগতে আম কঁঠাল কল কমলা লেতেকু পনিয়ল আদি ফল মূলৰ খেতি কৰি আন দহজনক কৰ্ম সংস্কৃতিৰ এক নিৰ্দেশন দাঙি ধৰিবলৈ সক্ষম হৈছে কৰ্মৰত যদিও মোৰ মানে ঘৰতে উৎপিত সামগ্ৰীসমূহ পাচলিসমূহ মোৰ যাতে ঘৰতে উৎপাদন কৰি ল'ব পাৰোঁ তাৰ কাৰণে মই এখন ঘৰুৱা এখন ফাৰ্ম পাতিছোঁ গতিকে এই ক্ষেত্ৰত মই মোৰ বাৰীতে কিটচেনত ব্যৱহাৰ হোৱা সকলো পাচলি মই উৎপাদন কৰিবলৈ চেষ্টা কৰিছোঁ মই ইয়াত লাই পালেং ফুলকবি বন্ধাকবি আলু বেঙেনা বিলাহী আপোনাৰ তেনেকুৱা ধৰণৰ বহুত মানে পাচলি মোক প্ৰয়োজনীয় পাচলি মই ইয়াত লগাইছোঁ সেইসকল অসম চৰকাৰে মানে ঘোষণা কৰা কিটচেন গাৰ্ডেন পাতিবলৈ আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীৰ অধীনত আমাৰ কৃষি বিভাগৰ মাননীয় মন্ত্ৰী অতুল বৰাদেৱে যি ঘোষণা কৰিছিল সেই ঘোষণাৰ প্ৰতি মই লক্ষ্য ৰাখি আমাৰ ঘৰতে উৎপাদিত কিটচেন গাৰ্ডেনত যিখিনি সামগ্ৰী আমাৰ প্ৰয়োজন হয় পাচলিৰ প্ৰয়োজন হয় সেইখিনি মই উৎপাদন কৰিবলৈ চেষ্টা কৰিছোঁ আপোনাক দেখিছে মোৰ ইয়াত বিভিন্ন ধৰণৰ শাক পাচলি মই লগাইছোঁ ঘৰতে উৎপাদন কৰোঁ বৰ্তমান মই ঘৰৰ পৰা আহিয়ে কিটচেনৰ পৰা আহিয়েই মই যাতে নিব পাৰোঁ সেই উপকাৰ হয় আৰু ইয়াত মই কোনো ধৰণৰ ফাৰ্টিলাইজাৰ বা সাৰ ব্যৱহাৰ কৰা নাই মই গোবৰ আৰু কেঁচু সাৰ দি পেলাই সামগ্ৰীসমূহ উৎপাদন কৰিছোঁ পাচলিসমূহ এই পাচলিসমূহ যাতে আমাৰ স্বাস্থ্যৰ লগতে আমাৰ অকণো অকণমান হ'লেও আৰ্থিকভাৱে আমাক সকাহ দিব বুলি মই ভাবিছোঁ গতিকে মই সকলোকে মই এই পৰামৰ্শ আগবঢ়াওঁ যাতে তেখেতসকলেও নিজৰ নিজৰ মানে ঘৰত উৎপাদিত কৰিব পৰা ব্যৱস্থা কৰি আমাৰ যাতে পাচলিসমূহ ব্যৱহাৰ কৰা পাচলিসমূহ যাতে ঘৰতে উৎপাদন কৰি ল'ব পাৰোঁ তাৰ কাৰণে সকলোৱে যাতে চেষ্টা কৰে ময়ো সকলোকে মই আহ্বান জনাম আৰু ময়ো সমব্যস্ততাৰ মাজত যি সময় পাওঁ সেই সময় মই ব্যবহার করে এই গার্ডেন পাছি পাচলি গার্ডেন গতি মানে ইয়ারপা উপকারও বর্তমান হয়েছ বর্তমান মো পলি ঘরতে ব্যবহার হৈছে গতি মানে এই ক্ষেত্ৰত মানে সকলকে আহ্বান জানাও যাতে সকালে কর্মচারী হোক বা অন্য খেতকের হোক নিজের বারীতে সার সার নিদিয়া পাচলিখিনি উৎপাদন করে আমি আমাৰ স্বাস্থ্য কারণেও বহুত উপকার হব বলে ভাবোঁ স্বাস্থ্য বিভাগৰ এগৰাকী ব্যস্ত কৰ্মচাৰী হৈও দিনে নিশাই কষ্ট কৰি ধান খেতিৰ উপৰিও এনেদৰে পাচলি বাৰী তৈয়াৰ কৰি নিজৰ পৰিয়ালৰ বাবে যোগান ধৰাৰ উপৰিও আলহী অতিথি ওচৰ চুবুৰীয়া আদিকো দিছে কোনো ধৰণৰ ৰাসায়নিক সাৰ প্ৰয়োগ নকৰি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কপালৰ ঘাম মাটিত পেলাই কৰা শাক পাচলি ফল মূল আমি নিউজ নৰ পৰিয়ালৰ তৰফৰ পৰা মনোজ দত্তৰ এনে মহৎ প্ৰচেষ্টাক শ্ৰদ্ধা জনাই তেখেতৰ লগতে তেখেতৰ পৰিয়ালৰ সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ লগতে সকলোকে অনুৰোধ জনাইছোঁ ঘৰৰ কাষৰ মাটিডৰা চণ পৰিবলৈ নিদি মনোজ দত্তৰ আদৰ্শক এক উৎকৃষ্ট নিৰ্দৰ্শন হিচাপে লৈ নিজৰ ঘৰৰ বাৰীখনতেই লাগতিয়াল শাক পাচলি ফল মূলকেইটা নিজেই কৰি লৈ স্বাৱলম্বী হোৱাটো শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও